কিছুসময় বাণিজ্যিক বিরতির পিছত আমি উভতি আহিছো আমার এই বিশেষ অনুষ্ঠানের মাজলে। আমি কথা পাতিম কিন্তু রাজীব ভট্টাচার্য, মই আপুনি আপনার দেউতায় একটা গীত লিখেছিল যেহেতু, আর গীতটি মই জানাত আপনি লৈ আহিছে, এইখানে মুহূর্তে আমি কথা আরো পাতিম, অকণমান যদি গীতটি শুনি লো। খুড়া ঢুকুয়ার ঠিক পিছতেই দেউতা বড় দুঃখেরে লিখেছে, তেখেতক লৈ লিখিছে। গীতটো যেতিয়া মোক দেখুৱাইছে, মোৰ সঁচাকৈ প্ৰথম পঢ়ি চকু পানি ওলাইছিল, আৰু মই নিজে তাত সুৰা ৰূপিত কৰিবলৈ যত্ন কৰিছোঁ। এতিয়া বহুত ৰাতি, জ্বলা নাই ক'ত আকাশ বাতি, ৰুক্ষ শুকান মৰুভূতিয়া বালি দাহির ঘাতে, রুক্ষ শুকান মরুভূতেয়া বালি দাহির ঘাতে, এতিয়া বহুত রাতে, আহো ভাইতিয়া মোৰ যে বাঢ়িব সীতাহানিতে, তই হাঁহিছিলি পুৰণি দন্যপুৰী, তোৰ গানৰ বিষ্ণুৰ আভাস পোৱা আহিছিল ঘূৰি, আহিছিল ঘূৰি, আহো ভাইটি ঘাটি ভাঙি বৰহু কাম বহু বাকি ৰৈ, ৰুক্ষ শুকান মৰুভূতেয়া বাৰি দাহি ঘাটি, এতিয়া বহুত ৰাতি। ধন্যবাদ জানাইছোঁ ছাৰ। আপোনাৰ বহুত গীত আছে, বহুত কবিতা আছে, এইটো বিশেষ তাৰ ভিতৰত, সঁচাই বিশেষ। মই আপোনাক কওঁ যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ছাৰক লৈ আপোনালোকৰ পৰিয়ালটোৰ ফালৰ পৰা যিখিনি কৰিছে সেইটো বেলেগ কথা, কিন্তু তেখেতৰ অৱদানক লৈ অসমৰ মানুহে যিখিনি সঠিক মূল্যায়ন কৰিব লাগিছিল, আপুনি এগৰাকী জ্যেষ্ঠ বৰেণ্য ব্যক্তি যিহেতু, ভাতৃ হিচাপে মই সোধা নাই, জ্যেষ্ঠ ভাতৃ হিচাপে সোধা নাই, সাহিত্য সমালোচক হিচাপে বা এগৰাকী লেখক সাহিত্যিক হিচাপে আপোনাক সুধিছোঁ, আপুনি সঠিক মূল্যায়ন হোৱা বুলি আপুনি অনুভৱ কৰেনে? মই সেইটো নাভাবোঁ যে তেনেকৈ তাৰ বিষয়ে বৰ বিশেষভাৱে কোনো লিখিছে ভালকৈ খুব মনোযোগ দি আৰু তাৰ গোটেই সকলো কথা চিন্তা কৰি তাৰ বিষয়ে সমালোচনা কৰিছে বুলি মোৰ ধাৰণা হোৱা নাই। কৰিছে, কোনে কোনে হয়তো নকৰাকৈ থকা নাই, কিন্তু সেইখিনি বোধহয় সম্পূৰ্ণ নহয়। নিশ্চয় অতুলেন্দ্ৰ গোস্বামী ছাৰ, তেখেতে কৈছে সম্পূৰ্ণ নহয়, ইয়াৰো ইংগমে সাহিত্য একাডেমী বঁটা পাইছিল, প্ৰথমটো আপোনাৰ জ্ঞানপীঠ বঁটা পাইছিল তেখেতৰ মৃত্যুঞ্জয় যোগেদি, তেনেকুৱা এগৰাকী মানে সঁচা অৰ্থত একেবাৰে প্ৰাথমিক পৰ্যায়ৰ পৰা যদি স্নাতকোত্তৰ পৰ্যায়লৈকে অসমীয়া সাহিত্যিকক যিকোনো শিক্ষানুষ্ঠানত মনত ৰাখিবলগীয়া হয়, মই বাকীখিনি কথা বাদ দিছোঁ, দুটা পুৰস্কাৰৰ কাৰণে ক'ব পাৰি, তাৰ ভিতৰত এখেতৰ নামটোৱে আহে, কাৰণ দুইটা পুৰস্কাৰ পোৱা মানে প্ৰথমগৰাকী অসমীয়া সাহিত্যিক তেখেত, তেনেকুৱা এগৰাকী প্ৰখ্যাত স্বনামধন্য সাহিত্যিকৰ সঠিক মূল্যায়ন নাই হোৱা বুলি তেখেতৰ জ্যেষ্ঠ ভাতৃয়ে কৈছে, আপুনিও এগৰাকী মূল্যায়ন সঁচাকে হোৱা নাই, আমি সেইটো চৰ্চা নকৰোঁ, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ বিষয়ে চৰ্চা নকৰোঁ, কি কাৰণে নকৰোঁ, কেলে এইটো আওকাণ কৰোঁ বা কিবা আমি চিন্তা কৰিব নোৱাৰোঁ, এইটো বুজি নাপাওঁ। আমি আচলতে আনুষ্ঠানিকতা বাদ দিলোঁ, সৰু সৰু বহুত ধৰণৰ অনুষ্ঠান আছে, কেতিয়াবা আজিৰ দিনটোকে পালন কৰিব লাগিব,
আজি দিনটিকে পালন করলে চর্চা করক, প্রতিযোগিতা এখন পাতক, কি কি পড়িছে কি কি নাই পড়া, এর কিবা একটা চিন্তা করবলে আমি কোনো অনুষ্ঠান আগ্রহী নয়, আগ্রহী হওয়া নাই। গতি সমস্যা হয়েছে মুখাপেক্ষী হয়ে থাকক, অনুদান দিব নাই কোন বাই কিবা এটা করবলি হলে আমি সব করিম, এনেকা ধরনের ধারণা লোক যেটা করে এটা এইটা সম্ভব নহয়। অন্তরের পর যদি আকুতিয়াটা যদি আহে যে কিয় আমি এইজন মানুষ সম্মান জানাব নোৱাৰো, কিয় আমি মানুষজনক স্মরণ করব নোৱাৰো, সেই আকুতিটি যদি আহে বা আকুতি জগাই তুলি বলে আকু সেই একে ধরনের আনুষ্ঠানিক প্রচেষ্টার প্রয়োজন হব পারে। নিশ্চয় মই ডিব্রুগড়লে যাব বিচাৰিছো, মই ডক্টর নগেন শইকীয়া স্যার আপনার কাষলে পুনের গৈছো যে নলিনীধর ভট্টাচার্য স্যারে স্পষ্ট রূপত কৈছে যে বীরেন্দ্র কুমার ভট্টাচার্যর অবদানক লৈ যে ধরনের আমার ইয়াত অধ্যয়ন হব লাগছিল, বিশ্লেষণ হব লাগছিল বা তেওঁ মূল্যায়ন হব লাগছিল, সেই সঠিক মূল্যায়ন আজিও হোৱা নাই। আপুনি এই ক্ষেত্রত কি বুলি কব যে যদি হোৱা নাই কিয় হোৱা নাই বুলি আপুনি ভাবে? মোৰ দুটা কথা যে অলপ আগতে কিছু সময় আগতে আপুনি কৈ যোৱাৰ দৰে এতিয়া বৰ্তমান নতুন প্ৰজন্মৰ বহুতেই হয়তো বীৰেন্দ্ৰৰ কিতাপ পঢ়াই নাই, আৰু পুৰণি সকলৰ ভিতৰতো অনেকেই ইতিমধ্যে স্বৰ্গগামী হৈছে, আৰু যিসকল আছে তেওঁলোকেও বিভিন্ন সময়ত হয়তো অনুভৱ কৰিছে আগবঢ়া নাই। এখন হয়তো কিতাপ খুব ভালকৈ বীৰেন্দ্ৰৰ নামত যদি হ'লহেঁতেন, আজিৰ দিনতে যদি মুকলি কৰিব পৰা হ'লহেঁতেন, তেখেতৰ প্ৰতিভা, সাহিত্য প্ৰতিভা, মানুহ হিচাপে তেখেতৰ বিশেষত্ব এইখিনি প্ৰকাশ কৰি সি হয়তো তেওঁৰ প্ৰতি এটা সন্মানো দেখুওৱা হ'লহেঁতেন, এটা মূল্যায়নৰ বাট কাটিলেহেঁতেন। ইতিমধ্যে অৱশ্যে ইংৰাজীত এখন কিতাপ মই নিজেই তাৰ এটা আঁচনি কৰি দিছোঁ, এগৰাকী অধ্যাপিকাই কৰি আছে, মোক মেনাস্ক্ৰিপ্টটো দিছে পাণ্ডুলিপিটো, মই ভাবো যে সেইখন এই বছৰৰ ভিতৰতে বোধকৰ ওলাব। আৰু ইতিমধ্যে কথা গুৱাহাটীয়ে এটা সংখ্যা বীৰেন্দ্ৰৰ নামত উলিয়াবৰ কাৰণে ব্যৱস্থা কৰিছে, এনেকৈ কিছু হয়তো দুই এটা কাম হৈছে, কিন্তু মই ভাবো যে বীৰেন্দ্ৰৰ বিষয়ে আৰু বিস্তৃতভাৱে কাম কৰিবলগীয়া বহুতে আছে। আনকি প্ৰত্যেকখন কিতাপৰ বিষয়ে নতুনকৈ আলোচনা কৰাৰ বাট আছে। মানুহ হিচাপে তেওঁ মানুহক কেনেকৈ সামাজিক পটভূমিত থৈছে, কেনেকৈ অথচ মানুহৰ নিসংগ অস্তিত্বকো তেওঁ পাহৰি যোৱা নাই, এই গোটেই কথাবোৰ নতুন দৃষ্টিভংগীৰে বিশ্লেষণ কৰাৰ বাট মুকলি হৈ আছে। আৰু মানুহ হিচাপে বীৰেন্দ্ৰৰ যিটো মূল্যায়ন, সেই মূল্যায়নো সঠিকভাৱে এতিয়াও হয়তো হোৱা নাই। ছাৰৰ যথেষ্টখিনি অভিজ্ঞতা আছে আৰু ক'বলগীয়া আছে, আমাৰ যিহেতু সময় শেষ হৈ আহিছে, মই শইকীয়া ছাৰক অকণমান ৰখাব লাগিব, আৰু এইখিনি সময় দিয়াৰ বাবে মই ডক্টৰ নগেন শইকীয়া ছাৰক অশেষ ধন্যবাদ জনাইছোঁ। অকণমান সময়ৰ বাবে পুনৰ বাণিজ্যিক বিৰতি লৈ লৈছোঁ, বিৰতিৰ পিছত আমি উভতি আহিম আমাৰ এই অনুষ্ঠানৰ শেষ অংশলৈ।